এভৰিৱান এছামিজ মাদাৰ ডায়েৰী পুনে এটা নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। আজি হৈছে ৰবিবাৰ। এয়া ৰাতিপুৱা শুই উঠিয়ে মুখ চুখ ধুই কামত লাগি গৈছোঁ। আজি এয়া কাপোৰ মোৰ এবাৰত ধুলে নহ'বই, দুবাৰ দিব লাগিব। একেবাৰে কাপোৰ দম হৈ গৈছে। এতিয়া মই এয়া মেচিনত কাপোৰ চাপোৰ দি পেলাই বেলকনিলৈ আহিলোঁ। এইখিনি হৈছে মোৰ ব্ৰাহ্মীখিনিৰ অকণমান গ্ৰ'থ বেয়া হৈছে এইকেইদিন। আগ ওলাইছে বাৰু, কিন্তু দেখিছেনে মানে বেছি বঢ়া নাই, হয়তো ঠাইখিনি কম হৈছে। অকণমান ডাঙৰ পটত দিব লাগিব এই ব্ৰাহ্মীখিনি। মই মাইনাক আজি ব্ৰাহ্মীৰ ৰস খুৱাম খালী পেটত। মই মাজে মাজে তাইক খালী পেটত ব্ৰাহ্মীৰ ৰস বা কেঁচা হালধিৰ ৰস এইবিলাক খুৱাই থাকোঁ। এই ব্ৰাহ্মী খিচিৰিটো দি দিওঁ। আপোনালোকে এনেকৈ ঘৰতে অকণমান লগাই ল'বচোন, চাব আমাৰ শিশুসকলৰ কাৰণে বহুত উপকাৰী। আপোনালোকে জানেই ব্ৰাহ্মী। ইয়াৰ পিছত মই মাইনাক দিলোঁ ব্ৰেকফাষ্ট। আজি ব্ৰেকফাষ্টত তাই খালে এয়া চকচ আৰু গাখীৰ আৰু এয়া কণীৰ প্লেন অমলেট। তাই পিঁয়াজ চিয়াজ দিব নিদিয়ে, ডাইৰেক্ট তেনেকেই অমলেট কৰি দিব দিয়ে। আৰু এইটো গাখীৰ আৰু চকচ, তাইৰ এইটো বহুত ফেভৰেট মানে খানা, কিন্তু সদায় নিদিওঁ যিহেতু স্কুল যোৱাৰ সময়ত তাইক মই ভাতেই দি দিওঁ। কিন্তু দেওবাৰ কাৰণে আজি তাই নিজৰ পচন্দৰ খানা পাইছে আৰু। এতিয়া মই আহিছোঁ আকৌ পাকঘৰলৈ পিঠা বনাবলৈ, তেল পিঠা। আচলতে আজি বোলে ৰাতিপুৱাই তেল পিঠা খাব, কালিয়ে খাব খুজিছিলে। কালিয়ে মোৰ সময় নহ'ল কাৰণে কালি ৰাতি এনেই ঘোলটো বনাই থৈ দিলোঁ তেল পিঠাৰ ঘোলটো বনোৱা ভিডিঅ' কৰিছিলোঁ, কিন্তু নাজানো কি হ'ল, ভিডিঅ'টো ডিলেট হৈ গ'ল। এতিয়া মই জনাই আছোঁ আপোনালোকক কেনেকৈ এই ঘোলটো বনাইছিলোঁ। ময়দা দিছিলোঁ 2 কাপ, তাৰপিছত চুজি দিছোঁ 1 কাপ, আৰু চাউলৰ গুড়ি, যিটো আমি ভাত খোৱা চাউল, সেই চাউলৰ গুড়ি দিছিলোঁ 3 কাপমান। তেনেকৈ ঘোলটো বনাইছিলোঁ। আৰু তেনেকৈ বনাই তাৰপিছত দিছোঁ গুড় আৰু পানী। কিছুমানে গৰম পানীও দিয়ে, মই কেতিয়াবা কুহুমীয়া গৰম পানী দিওঁ, কিন্তু যোৱাকালি মই ঠাণ্ডা পানীয়ে দিলোঁ, গৰম পানী বিচাৰি নাথাকিলোঁ। আৰু তাৰপিছত সেই ঘোলটো ধুনীয়াকৈ হাতেৰে মিক্স কৰি ৰাতি ফ্ৰিজত থৈ দিছিলোঁ। আৰু এয়া ৰাতিপুৱা মই বনাই আছোঁ তেল পিঠা। দেখিছে পিঠাখিনি কি ধুনীয়া হৈছে, পূৰা ফুলি ফুলি উঠিছে। আপোনালোকে এনেকৈ ঘোলটো বনাবচোন। মই ঘোলটো বনাইছিলোঁ কৈছোঁ নহয়, ভিডিঅ'টো কেনেকৈ ডিলেট হৈ গ'ল দেখুওৱা নহ'ল, সেইকাৰণে এয়া মই বনালোঁ তেল পিঠা একেইখন ৰাতিপুৱাই মানে বিহুৰ বতৰ নহয় যদিও মাজে মাজে এনেকৈ পিঠা লাড়ু খাই থাকিব মন যায়, নহয়নে? আমাৰ ঘৰত এই তেল পিঠাটো প্ৰায় চলিয়ে থাকে, মই মাজে মাজে বনায়ে থাকোঁ আৰু খায়ো ভাল লাগে। এয়া দেখিছে ধুনীয়াকৈ ফুলি ফুলি উঠিছে। এইখিনিতে কওঁ যে তেল পিঠা বনাওঁতে মানে বেছিকৈ ঘোলটো ল'ব নালাগে, তেতিয়া নহ'লে বহল হৈ যায়। এয়া দেখিছে মই যে ডাঙৰ কেইখন যে হৈছে, তাত মই হেতাটোত বেছিকৈ লৈছিলোঁ ঘোল, সেইকাৰণে বহল হৈ গৈছে। সেইকাৰণে যিমান পাৰি অকণমান কমাই ল'লে ধুনীয়াকৈ ফুলি উঠে। এয়া দেখিছে। এতিয়া মই আহিলোঁ এয়া কামত লাগিবলৈ। মোৰ আজি ছানডে, মুঠতে কামৰ পৰা ৰেহাই নাই। মাইনাক এইফালে পঢ়িবলৈ দিছোঁ আৰু এইফালে মই কাম কৰি আছোঁ। কিন্তু তাই কি কৈ আছে গম পাইছেনে? তাইহে মুচিব, হেনে মোক মুচিব নিদিয়ে। তাই কৈ আছে মই মুচিম, এইখিনি তুমি মুচিব নালাগে। মুঠতে কিবা এটা কাম উলিয়ালে নহয়, সিহঁতৰে কামৰ উৎপাত বেছি হয়। মানে সেইকাৰণে মই বকি আছোঁ তাইক, মানে তোমাক লিখিব দিছোঁ লিখা, মই কাম কৰি আছোঁ। কিন্তু তাই মানে নুশুনে কথা। এইফালে মই সেইকাৰণে আনিব লগা হ'ল এই লাঠিটো মোৰ ওচৰত থাকেই। মাজে মাজে এনেকৈ আমাৰ শিশুসকলক শাসন কৰাটোও ভাল বুলি মই ভাবোঁ, কাৰণ বহুত বেছি মূৰত উঠাব নালাগে, নহ'লে সিহঁতক মূৰৰ পৰা নুমোৱাটো বহুত টান হৈ পৰে। সেইকাৰণে মাজে মাজে এনেকৈ লাঠিৰ ব্যৱস্থা থাকিব লাগে। বহুতে কয় যে বহুত মৰমেৰে পঢ়াব লাগে, বুজাব লাগে, মাৰধৰ কৰিব নালাগে, কিন্তু মাজে মাজে প্ৰয়োজন হয় বুলি মই ভাবোঁ। কাৰণ আমাৰ শিশুসকলে নহ'লে একেবাৰে ভয় নকৰা হৈ যায়। সেইকাৰণে এই লাঠিৰ ব্যৱস্থা, মই লাঠিটো ওচৰতে থৈ দিছোঁ। দেখিছেনে? এই লাঠি দেখি লিখি আছে, এইফালে কিবা কিবি কথাও কৈ আছে। মুঠতে কিবা এটা কাম যদি উলিয়াই লওঁ নহয়, মানে পঢ়া শুনা বাদ দি সেই কামটো কৰিবৰ কাৰণেহে বেছি আগ্ৰহ। তথাপিও তাই কিবা কিবি কৈয়ে আছে আৰু মোক কৈ আছে মই মুচিম সেইখিনি। এতিয়া মই আহিলোঁ বেলকনিলৈ। বেলকনিখন অকণমান চাফা কৰিলোঁ, এইখিনি ভিডিঅ' নকৰিলোঁ। এতিয়া এনেই আপোনালোকক দেখুৱাই যাওঁ। এইখিনি মই 2ডালমানহে লগাইছিলোঁ, ভাল হৈছে। আজি মই এইডাল লগাইছোঁ দেই। এইডাল পানীত থৈ দিছিলোঁ বহুত দিন, জীয়ালে। এতিয়া মই পটত দি দিছোঁ। আৰু এইটোও আজি লগাইছোঁ। এনেই ডাল এটা আনি পানীত থৈ দিছিলোঁ, তাৰপিছত এনেকৈ লগাই দিলোঁ। মোৰ বেলকনিখনৰ অৱস্থা এতিয়া সিমান এটা ভাল নহয়। ফুলবিলাক নোহোৱা হৈ গ'ল। যিবিলাক ছিজনেল ফুল আনিছিলোঁ সেইবিলাক এই মৰু হৈ আছে, দেখিছেনে?
মানে কিছুমান ফুলিও আছে আৰু সময়ো দিব পৰা নাই। আৰু এইডাল যে দেখিছে এইডাল হৈছে জেট প্লেন। এইডাল কেনেকৈ লগাইছোঁ দেখুৱাওঁ দেই, চাওকচোন। ইয়াত মোৰ এডাল জেট প্লেন আছে। সেই জেট প্লেনৰ পাত সৰি তলত আৰু পুলি ওলাইছে, দেখিছেনে? তলত সেয়া দুডাল, এডাল উঘালি নিলোঁ আৰু দুডাল আছে। এই পাত সৰিয়ে তাৰ পৰা মানে পুলি ওলাইছে, সেয়ে মই সেই পুলিডাল আজি তাত লগাই দিলোঁ। আৰু এইফালে এইডাল যে গুটি গুটি নিচিনা, নামটো পাহৰিলোঁ মই, এই হেংগিং প্লাণ্টডালত কিবা এটা ক'লা ক'লা পোক ধৰিছে। এইয়া দেখিছেনে? এইখিনিতে দেখিছে, মাইনাই আহি এটা হাতখন দি দিছে, মই দেখুৱাই আছিলোঁ। এই সৰু সৰু পোক ধৰিছে, এইটো কিবা মেডিচিন দিব লাগিব চাগে, তেতিয়াহে যাব। এইবিলাক হৈ আছে। মোৰ ফুলৰ অৱস্থা সিমান এটা ভাল নহয় এতিয়া, ছিজন গ'ল যে। তাৰপিছত আকৌ নতুনকৈ লগাব লাগিব কিছুমান। আৰু এই বগৰীখিনি মেলিয়ে থৈ দিছোঁ, তাতেই আছে। এতিয়া মই আপোনালোকক আৰু এডাল ফুল দেখুৱাম। সেইডাল পানীত থৈ দিছোঁ, এয়া তাত লগোৱাৰ নিচিনাই। এইটো এই এৰিয়েলৰ বটলটোত থৈ দিছোঁ, এইডাল পানীতে এনেকৈ জীয়াই আছে, এইডাল থৈ দিছোঁ। আৰু এইডাল হৈছে মোৰ মানি প্লাণ্ট। এইডাল অলপ বেলেগ ধৰণৰ নহয়নে, বৰ ধুনীয়া। মোৰ বৰপেটাৰ বাইদেউ এজনীয়ে দিছিলে, বাইদেউ মানে ফ্ৰেণ্ডে হয়, টিচাৰে তেখেতে দিছিলে মোক এই মানি প্লাণ্টডাল। আজি তাৰ মই ছাইডবিলাক খুচুৰি দিছোঁ অকণমান গ্ৰ'থটো আৰু ভাল হওক বুলি। এতিয়া সময় হৈছে প্ৰায় 11:30মান। মাইনাক গা পা ধুৱাই আজৰি কৰিলোঁ। আজি তাইক মূৰ ধুৱাই দিলোঁ, সেইকাৰণে ঠাণ্ডা লাগিছে। মেগী খাই হেনো, গৰম গৰম মেগী বনাই দিছোঁ। এইফালে মোৰ কাম হোৱাই নাই, তাইক বনাই চনাই খাব দি টিভিটো লগাই দিছোঁ, তাই বহি থাকিব, এইফালে মই কাম কৰি আছোঁ। আজি মই বাথৰুমৰ ডিপ ক্লিন কৰিম, সেইকাৰণে প্ৰথমতে এয়া বাথৰুমত যিবিলাক বাল্টি মগ আছে সেইবিলাক ধুই লওঁ। এইবিলাকো আমি মাজে মাজে ধুনীয়াকৈ চাফা কৰিব লাগে, নহ'লে পানীৰ দাগ লাগি যায়, হালধীয়া পৰি যায়। মই বাথৰুমৰ যে ডিপ ক্লিনটো মাহত এবাৰহে কৰোঁ, কাৰণ সময় নহয়গৈ। আৰু এনেই ওপৰে ওপৰে চাফাটো প্ৰায় কৰিয়ে থাকোঁ, সপ্তাহত 2বাৰমান। কিন্তু ডিপ ক্লিন যিটোক কয় সেইটো মই মাহত এবাৰহে কৰা যায়। আজি আমাৰ দেউতাকো নাই ঘৰত, তেওঁ কিবা এটা অনুষ্ঠানলৈ গৈছে, সেইকাৰণে আমি মাক জীয়েকেই আছোঁ, কামে কৰি আছোঁ জীয়েকক বহাই থৈ। এইফালে এইটো হৈছে আমাৰ মাইনাৰ গা ধোৱা টাব, সেইখনো ভালকৈ ধুই দিলোঁ। এইবিলাক যদি ধুই নাথাকোঁ আৰু এইবিলাক ধুই ৰ'দত শুকাব পালে ভাল হয়, কিন্তু আজি মোৰ ৰ'দত শুকাব সময় নাই, এফালে লৈ যাব লাগিব। আৰু এতিয়া মই এয়া ফ্ল'ৰটো চাফা কৰিম। ফ্ল'ৰটো মই চাৰ্ফেৰেই চাফা কৰোঁ, লাল হাৰ্পিকেৰে চাফা হয় বুলি কয়, কিন্তু মই ইউজ কৰি চাইছিলোঁ, সিমান এটা ভাল পোৱা নাই। মই চাৰ্ফেৰেই ভাল পাওঁ, সেইকাৰণে মই চাৰ্ফেৰে চাফা কৰোঁ। আৰু এই সৰু ব্ৰাছডালেদি চাফা কৰোঁ মই যেতিয়া ডিপ ক্লিন কৰোঁ। আৰু যদি এনে সপ্তাহত যি 2বাৰ চাফা কৰোঁ, সেইটো এই ছাইডত যে এডাল ব্ৰাছ দেখিছে, থিয় ব্ৰাছ, সেইডালেদি মাৰি দিওঁ, এনে সাধাৰণ চাফা কৰাৰ কাৰণে। কিন্তু ডিপ ক্লিন কৰিব লগা হ'লে এই সৰু ব্ৰাছডাল এইডালেদি দি দিওঁ। গোটেই ৱাল চোৱালবিলাকো যদি আমি এই ব্ৰাছডালেদি দি দিওঁ নহয়, ধুনীয়া হৈ যায় আৰু পূৰা চাফা হৈ যায়। সেইবিলাকো আমি কৰি থাকিব লাগে মাজে মাজে। এয়া মোৰ বাথৰুম প্ৰায় চাফা হৈ গ'ল। এতিয়া এয়া পানী মাৰি দিছোঁ, তাৰপিছত হৈ যাব চিকচিকীয়া মোৰ বাথৰুম। আমি কেৱল খোৱা ঘৰ অৰ্থাৎ পাকঘৰ, লিভিং ৰুম এইবিলাকহে চাফা কৰি থাকোঁ, কিন্তু বাথৰুমটো বহু সময়ত দেখোঁ কিছুমানৰ বাথৰুম ইমান লেতেৰা, সোমাবই নোৱাৰে। তেনেকুৱা হ'ব নালাগে, আমাৰ বাথৰুমো সদায় চাফা কৰি ৰাখিব লাগে। গতিকে আজি ব্লগটো ইমানতে সামৰিম। ব্লগটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।